বঙহি গোটেই সোপা আহি ঘ ভই পড়বহি তাতে আক মাজুলি ভাওনা বলে যেতিয়াপা গম পাইছে ই গোটেবিল গা সাতখন আটখন নহয় সকলো আহিব বোলে ওই বরানি নিয়ে নাপালাছো নই এই আৰু এই সিনেমার এক্টর এক্ট্রেস কারবাক মাতিব পারে নাকি মানে তেওঁলোক আহিলে মানুহ বেছি পাম আৰু ভাওনাত ঠিক আছে মাতিব খুঁজছ মাত কিন্তু এটা কথা পয়সা পাতির কথা ডাইরেক্ট পাতি লবি তেওঁলোকে কিন্তু পয়সা পাতিত একদম কম্প্রোমাইজ নকৰে কৈ দিলো বাজেট হৈ থাকিব ৰবা ভাওনার এডভান্সৰ কাৰণে যদি টকাখিনি বিচাৰে আমাৰ সকলো টকা গুচি যাব মানুহে যে দান বৰঙনি বেছি কৈ দিছে ভাওনাখনৰ কাৰণেহে দিছে অহ মাজুলীৰ পৰা ভাওনার দল আহিব বুলি শুনি যিয়ে 100 টকা দিম বুলি ভাবিছিল তেওঁ এতিয়া 200 টকা দিয়ে আহিলা জেঠাই আহিলো মা পানী গিলাচ আনগেচোন যা লোৱা অ তো লৈ আহিছ জানো গরম বহুত তাতে বাসতো পানি খুৱাও নহয় অ বুঝছনে বিজুয়ে কিন্তু তোক বড় হাদি হাদি পালে দে আমার জনী ঘর থকা হলে এইবোৰ কথা তাই ইমান নাভাবিলে হেতেন বাসত আহোঁতে কিবা অসুবিধা হৈছিল নেকি অসুবিধা একো হোৱা নাই সিহঁতে টিকট কৰি উঠাই দিছে মই আহি আছো আৰু বা তোৰ চেহেৰাটো বৰ ধুনীয়া হৈছে অ হা ধুনীয়াজনী হৈছ ক'ৰবাত কিবা ভাবিছ নেকি নাই সেইবিলাক একো ভবা নাই আগতে কিবা এটা কৰি লবলৈ দিয়া তাৰ পিছত চিন্তা কৰিম ঐ মা দেউতাৰ এদিন আহিব নোৱাৰেনে জেঠাই অকলশৰীয়া নহয় আহিবলৈ টান পায় আমাক দেখা নাই কেনেকৈ ঘূৰি ফুৰিছোঁ তেনেকৈ একো নভবাকৈ এদিন গুচি আহিব লাগে এটা কথা কোৱাচোন তোমাৰ ট্ৰিপটো কেনেকুৱা গ'ল বঢ়িয়া বুজিছ ভাল লাগিল আমাৰো এইকেইদিন ঘৰত থাকি ভালেই লাগিল কি কি কোবা এইজনী এই মানে ভবা নাছিলো মা এনেকুৱা বিধে বিধে বনাই খুৱাইছে নহয় মস্তি বনাই মইহে ভালকে বনাব জানো কলিনে মিছা কথাটো হেই আছা তোমাৰ যদি মোৰ কথা বিশ্বাস হোৱা নাই দেউতাক সুধি ল'বা ছোৱালীজনী ইণ্টাৰভিউ দিবলৈ আহিল আহি পেলাই জেঠায়েকৰ ঘৰত দুদিনমান থাকো বুলি আহিলে তহঁতি আৰামত ঘূৰি ফুৰি তাই টেটুত চৰুটো লগাই দিলি নাই তেনেকৈ নকবা ৰবা মই তোমালৈ চাহ কাপ বনাই লওঁ তুমি ফ্ৰেছ হৈ ৰ ময়ে বনাম ৰ নালাগে এই কাপ চাহ মই বনাই দিওঁ পিছত বাৰু তুমিয়ে বনাবা অমন চাহ তই চাহ কাপ ৰেডি কৰকে মই গৈ আছো হ'ব আচ্ছা মোলেও স্পেচিয়েল এক কাপ হ'ব দে অমন বেগটো আনচোন ঐ বাপেৰ কেনি গ'ল দেউতাক বৰাংকলৰ লগত বাহিৰত কথা পাতি থকা দেখিছিলোচোন ক'ত বা গ'ল এতিয়া এইকেইদিন মই নাইতো একেবাৰে উদঙীয়া গৰু চাকে হয় নহয় আমাৰ এই মোনে ধুনীয়াকৈ ৰান্ধি বাঢ়ি খুৱাইছে গতিকে বৰ আৰাম চাকে দেউতাৰ তুমি নথকা ইয়াত বহুত কিবা কিবি হৈ আছে নহয় কি হৈ গ'ল ছাৰপ্ৰাইজ লাহে লাহে চব গম পাই যাবা ছাৰপ্ৰাইজ ছাৰপ্ৰাইজ বাদ দে কি হ'ল কচোন বাৰু তোমাৰ যে এটা পুত্ৰ আছে সেইটো পাহৰি গ'লা নাই পাহৰা সেইকাৰণেহে আহিছো আৰে অলপ ফ্ৰেছ হৈ লোৱা ধুনীয়াকে মই কম না গোটেই কথাখিনি চব গম পাই যাবা তই গণ্ডগোল কৰা নাইতো একো গণ্ডগোল নাই কৰা ব'লা এটা বৰ ভাল খবৰ আছে কি ভাল খবৰ এছ বি ৰোডত ফেশ্বন ডিজাইনাৰৰ খবৰ এটা পাইছ হয় নি কি নাম চুমকি তাইৰ বোলে ফেশ্বন ডিজাইনাৰৰ দোকান এখন আছে আগতে কলকাতাত আছিল এতিয়া ইয়ালৈ আহিছে বলিউডতো তেওঁৰ নাম আছে যোৱাবাৰ মিছ ইণ্ডিয়া ড্ৰেছটো তেওঁ ডিজাইন কৰিছিলে তোকে কলা ঐ
আমাৰ ঘৰ ওচৰ বিপুল শৰ্মাজে বিপুল শৰ্মা জীয়েক বিদিছা তাই ডিজাইনিং পঢ়ি আছে তাই পাই মই গোটেই খবৰখিনি ললো তাৰমানে তই সবফালে খবৰ কৰি আছা কৰি আছো আপোনাক মই ফোন কৰা কথা আছিলে হেৰি নহয় মিছেছ ব্ৰহ্মণি আমি গৈ প্ৰথমতে তেওঁক লগ ধৰোঁগৈ তারপর তাই কব পারিব কোনটো ড্রেস লাগিব কোনটো সময়ত কি কি ড্রেস পিন্ধিবা লাগিব ড্রেসবুটো তেওঁলোকে সিলাব ও তাতে সিলাব লাগিব আর এই নহয় কিবা জানে নে এই ড্রেস সিলোয়া মানুহটো মতা নে মাইকি মতা কত হব মাইকিয়ে হব আর মতা হলে বলাজ লাগিব হেই মতা মিখা গ্লাস করিবা লাগা কি আছে ওই মতা মিখাই আমাক দেখাবালি কিবা লাজ করে নেকি হয় পাই হেই কাইলে দুপুরিয়ালৈকে যাও বলক নহলে হেই জিতেই দিতেই যাবা নরে নহয় আগতে এপয়েন্টমেন্ট লবা লাগিব হয় তাৰমানে বিয়াত ডাঙৰ ডিজাইনাৰ তেওঁ আমাৰে কপাল ভাল পায় ইমান ডাঙৰ ডিজাইনাৰে ডিজাইন কৰা ড্ৰেছ আমি পিন্ধি কম্পিটিশ্যনত নামিব পাৰিম তাই আৰু এপইণ্টমেণ্টটো নিজে নলয় নহয় অ মায়াকেহে লয় আগতে এপইণ্টমেণ্ট ললিহে পিছত কথা পাতিব পাৰি অ এই ফোনতে এপইণ্টমেণ্টটো হয়নে বাৰু ফোনত হয় ৰ ৰ ৰ তোক মই ফোনৰ নাম্বাৰটো আনি দিম ৰ অ মিছেছ ব্ৰহ্মণি মোৰ আকৌ হাই হিল পিন্ধা অভ্যাস নাই নহয় এইকেইদিনতে বজাৰলৈ গৈ হাই হিল কেইযোৰমান কিনি আনি পেলাই ঘৰতে প্ৰেক্টিছ কৰিব লাগিব আমাৰ বহুত কাম বাঢ়িছে ঐ দুই তিনিদিনৰ মূৰে মূৰে বিউটি পাৰ্লাৰত যাব লাগিব নহয় মই আকৌ এখন দৈনিক ৰুটিন বনাই লৈছো কোন সময়ত কি খাব লাগিব কোন সময়ত কোনটো মেকআপ ল'ব লাগিব তাৰপিছতো ব্যায়াম কৰিব লাগিব ফিজিকেল ফিটনেছৰ কাৰণে মুঠতে আমি এতিয়া মিছেছ নৰ্থ ইষ্টৰ কাৰণে প্ৰেক্টিছ তুংগত তুলিব লাগিব ঐ বৰানী মিছেছ কাকতি আহিলা বোলে মিছেছ কাকতিনী আহিল নি অঁ সাৱধান দে মিছেছ ব্ৰহ্মণি কথা বলিক নকৰিব কথা কওঁতে জিভা লুটি নুখুৱাব হে থ' থ' সেই ফিদিলিজনী বিশেষ ইণ্ডিয়া হ'ব পাৰিব আমাৰ নিচিনা ইমান চিলিম ফিগাৰ থাকোঁতে ঐ তয়ো কিন্তু মিছেছ কাকতিক বৰ ভয় কৰা দেই কিয় ভয় কৰিম মিছেছ কাকতিক মই মই কাকতি আনিলে ভয় কৰা বিধৰ নহয় কিন্তু সেই কাকতিয়নী স্বভাৱটো চবতে নিজক আগত ৰখোৱা এতিয়া সেই নামঘৰটোত নাম গাওঁতে তেওঁ নিজকে আগত ৰাখিব মই কিন্তু সেইবোৰ হ'বলৈ নিদিওঁ দেই হ'ব দে যি কৰা সময়ত কৰিবি আৰু মই ফোন কৰিলে ফোনটো ধৰিবি হ'ব হ'ব মই এতিয়া যাওঁ দে ঠিক আছে মিছেছ কাকতি অহা বুলি শুনিছিলোঁ এবাৰ ভিতৰলৈ গৈ লগ কৰি চাহ একাপ খাই লওঁ নেকি হে নাই এই জহৰ মালটোৱে বাধা দিব নহয় হে ভগৱান হে ভগৱান কি দেখাইছা মোকে কি শুনাইছা মাতা মাতা দ্ৰুপদী উচ্চ কণ্ঠে ভগৱানক মাতা আকুল প্ৰাণে শুদ্ধ চিত্তে কোৱা ভগৱান তুমি ক'ত আছা তুমি ক'ত আছা গুড নাইট ফাস্ট কার্ড পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন মিছেছ কাকতি অহা বুলি শুনিছিলোঁ এবাৰ ভিতৰলৈ গৈ লগ কৰি চাহ একাপ খাই লওঁ নেকি হে নাই এই জহৰ মালটোৱে বাধা দিব নহয় নাই পাৰি লগ কৰিব ভাদমহীয়া নাম প্ৰসংগ ভাগৰ কথা পাতি ভিতৰলৈ সোমাই যাব পাৰি অকণমান নিৰ্মহ হৈছোন কিজানিবা বাহিৰলৈ ওলাই আহি আপোনালোকে অকল টকাহে চিনি পায় এই লাঠিডাল ঘূৰাব জানে পকেটটো গৰম কৰিব জানে তাৰ বাহিৰে একো নাজানে মা কচম কেউদা এৰি এই পৃথিৱীত টকাত বাহিৰে বেলেগ একো নাই টকা নহ'লে আপুনি নিজেও চলিব নোৱাৰে ঠিক আছে
টকা নহলে ময়ো চলিব নোৱাৰো। সেইকাৰণে আপুনি এই টকাৰ কাৰণে জাতীয় সংস্কৃতি লাখ মাৰি দি টকাকে খামুচি থাকিবনে? কি কথা কবা আছিহে? জাতীয় সংস্কৃতি ৰক্ষাৰ কাৰণেতো এই লাঠি ঘূৰে ঘূৰে 6,700 টকা ইতাক লাগি যোগাৰ কৰিলো। এতিয়া সেইটো পইচা ধনবাৰ লাটত জমা দিম। কলিতা, মোৰ কিন্তু এই কথাখিনি হজম হোৱা নাই। কোনটো কথা? কথাতে কয় নহয়, অচিন কাঠৰ থোৰা নলগাবা, আমাৰ কাকতীয়াকো অচিন কাঠৰ থোৰা লগাইছে। অ, সেইটো কথা মই আগতে কৈছোঁ, যি ৰাম জন্ম নহওঁতে ৰামায়ণ লেখাৰ দৰে মই জানো বা কথাটো ইনডাইৰেক্ট কৈছোঁ, আপুনি ডাইৰেক্ট কৈছে। সেইগিলাখন কথা বাদ দিয়ক, মুঠতে আমাৰ এই মহৎ উৎসৱটো ভালে ভালে হৈ যাব লাগে। মহৎ কাম ফেৰা হ'বলৈ যাওঁতে এই ফুটা কলহত পানী ভৰোৱাৰ দৰে হ'ব। ফুটা কলহত পানী ভৰাই থাকক, তলেদি গৈ থাকক, ঠিক একেই হ'ব আমাৰ এই ধন ভৰালীৰ হাতৰ ধন। মালিকে ডিচিশ্যন লৈছে যেতিয়া আমি কি কৰিম? আমিতো আৰু উপায় নপৰিলোঁ। অ কলিতা, মোৰ অলপ ছাছপেক্ট হৈছে কাৰ ওপৰত। কথাটো কিন্তু কাকো নক'ব দেই কলিতা, একেবাৰে টপ চিক্ৰেট, কওঁনে বাৰু? কি কথা ক'ব আছে, পুলিচৰ মুখৰ পৰাই কোনোবাই কথা ওলাব পাৰিব? হেৰি, একবাৰ যদি পেটৰ ভিতৰত সোমাইছি সি জিন্দগী ওলাই নাহে, আপুনি একো চিন্তা কৰিব নালাগে, কৈ দিয়ক। এই আমাৰ কাকতি এই ছোৱালীজনীৰ লগত কিবা কমিশ্যনৰ খেল আছে নেকি বাৰু? কথাটো গোটাই দলিয়াই ফেলবা নোৱাৰি। চাকচোন, আমাৰ দৰে ছিনিয়ৰ মানুহ থাকোঁতে এই কালি আহা আপিটোক ধন ভৰালীৰ দায়িত্ব দেই না? তাই কি এক্সপিৰিয়েঞ্চডাল আছে হে? অ কলিতা, আপোনাক কিন্তু সাৱধান কৰি দিছোঁ দেই, বিহুৰ ফাংচনত প্ৰগ্ৰেম কৰি প্ৰগ্ৰেম শেষ কৰি যেতিয়া ষ্টেজৰ পৰাই নামি আহিব, আপুনি গম পাব হো ছেক্ৰেটেৰী আৰু ধন ভৰালী নাই। ফুটিল, আপুনি বিচাৰ খোচাৰ কৰাৰ পিছত গম পাব হো ছেক্ৰেটেৰী যাই বেলেগ গাঁও এখনত ঘূমে আছে। এইটো মোৰ বাস্তৱ অভিজ্ঞতাৰ কথা কৈছোঁ। অ কলিতা, এই ঘটনাটো যদি পুনৰ আবৃত্তি হয় আমাৰ ভাওনাত, সেইটো হ'ব নাযাওঁ দেই। তেনেহ'লে এটা কাম কৰক, কালেকশ্যনৰ 1% ধন ভৰালীৰ হাতত দিয়ক, বাকী পাৰ্চেণ্ট আপোনাৰ পকেটত ৰাখক। আপুনি যদি ভয় কৰে মোৰ হাতত দিয়ক, একদম পকেট চিল কৰি থওঁ। নাই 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 কেওদা, সেই ফেৰা কাম মই কৰিব নোৱাৰোঁ। লাগলি নিজৰ কাৰণে লাঠি ঘূৰাই হ'লেও পইচা ইনকাম কৰিম, এই ভাওনাৰ নামত অনা পইচা মই মোৰ পকেটত সোমাব নোৱাৰোঁ। নহয়, মই কথাটোহে ক'লোঁ, মই এই কাকতিৰ লগত নাম প্ৰসংগৰ লিষ্টখন বনাবলৈ দি যাওঁ, আপুনি যাওক। ঠিক আছে, মই আহোঁ। অঁ, যাওক যাওক। অবুধিক বুদ্ধি দিলে মনে পায় কষ্ট, বাহা চাহা ভাঙি কৰে বান্দৰে নষ্ট। বতৰৰ আগলি বতৰা দি থলোঁ দেই, মই কেওঁঠ হয়, ভূত ভৱিষ্যতৰ কথা ক'ব পৰা শক্তিকণ বৰ্তমানো আছে। মই তৰাৰ পৰা দ্ৰুপদী হৈ থকা নাই, মই তপেশ্বৰীৰ পৰা তৰা হৈছো। ই কি, ই কি বিকুদৰ গোটেই গাত তেজ, আপুনি আহত হৈছে? আহত হোৱা নাই, নিহত হৈছে, নিহত হৈছে। আপুনি কি কৈ আছে, গোটেই গাত তেজ অথচ? ভয় নকৰিব প্ৰিয়ে, উন্মাদ হোৱা নাই, নৰৰক্ত পান কৰি আহিছো। কি? এয়া ৰক্ত তোমালৈ লৈ আনিছো। নৰৰক্ত পান কৰিছে? কাৰ ৰক্ত? ভাতৃ, চেনেহৰ ভাতৃ। হে ভগৱান, হে ভগৱান, কি দেখাইছা মোকে, কি শুনাইছা? মাতা, মাতা দ্ৰুপদী, উচ্চ কণ্ঠে ভগৱানক মাতা, আকুল প্ৰাণে শুদ্ধ চিত্তে কোৱা, ভগৱান তুমি ক'ত আছা, তুমি ক'ত আছা? কি, আপুনি মোক হত্যা কৰিব? কৰিম কৃষ্ণা, তোমাক হত্যা কৰিম। আহা, আজি মুক্তকে পাঞ্চালীক হত্যা কৰি, লাঞ্ছিত অপমানিত যজ্ঞখানিক হত্যা কৰি, তাৰ পৰিৱৰ্তে পাণ্ডৱৰ জয়লক্ষ্মীক, উন্মুক্ত কৃষ্ণকে সাজি ভেনিযুক্ত কৰো। আহা আহা পাঞ্চালী, আহা নাই নাই বিকুদ, আহা মোৰ ওচৰত নাহিব,
মোক মাফ করে দিবা দে, মো মানে একবারে ভিতর পর ফিলিংস তো আহি গেছিল পাই। হাতিদা, আপনি আসলে ফরেন থাকার হে যোগ্য। কে হয় ধেমালি কইসা ন? সসাই কইছো। ও তেনে হলে মু ফরেনত যা বাত মুকলি হইছে গে? হইছে, মাত্র আপনি আরো কিমান পয়সা খরচ করব লাগিব হাতিদা। ও তো আজান, তুমি পয়সা কানে একদম চিন্তা করব না লাগে পাই। ফরেন যা কানে মই সকলবু কইব রেডি হই আছো পাই। ঠিক আছে, আপনি রেজিস্ট্রেশন করে থইছে যেতিয়া ভাওনা হওয়ার আগতে আপনার বলিউডের খবর আহি যাব। কে হয়? তারপর হলিউডর। ও তার মানে মই রেডি হব পাউ? আপনি রেডি হব পারে। ও তেতিয়া হলে মই আচ্ছা তো হাম চলতে হে ফির মিলেঙ্গে। বাই বাই। থালো উসকে পড়লে নহয় কানত, ভয় নকৰিবা পিয়ে। কি প্রিয়ে? কোনে কলে হে নামঘরের ভিতর প্রিয়ে বুলি? কোন খেয়া ধর্মি? ধনুরপা ওলাই যা খরপাতর দরে কোঁপুয়াই কলে যায়। আপনিনো কোন ফালে যায়? মই মহর খুঁটির পরা হুঁ। খুঁটি? মোহর খুঁটি নাকি? মহর খুঁটি নহে মানুষের খুঁটি হব নাকি? ও পর্বতত কাছকনি বিচারবলে যাওয়ার দরে ওলাইছে যে। অবশ্যই ঠিকই কইছে, পর্বতত কাছকনি বিচরার নিচিনাই কথা। আপনি হয়তো না জানে এই মহানগরীর সেই ঔগুড়ি রেল লাইনের কাষতে একটা মহর খুঁটি আছে। এই আজি হে আপনার মুখত শুনিলো, খুঁটি লো কে যায়? ভাওনার আলহী আহিব, আমার ফালরও আহিব, এর ফালরও আহিব, এও বুলে কোমল চাউলের এক কথা ভালকে খুয়াবো। হয় হয়, মুক কলে যাকছুন ভাল দই অকনমান বিচারি তেওর আদে শিরগত করি আর উলাইছু। যদি এ ভাল দই পাও রাইজর লগতে ভকত সকলকো ভালকে অপায়ন করিব পারি। হেই বড়া, এ পরম শ্রদ্ধার বাপ বান্ধব সকলক এই পবিত্র নামঘরতে কোমল চাউল দই খুয়াব নহয় জানো? হয়, এই পবিত্র নামঘর যে কোনো অনাচাৰীয়ে বেভেচাৰী কাম কৰি আছে আপুনি কথাটো গম পায় নে? ইস ইস, কেও এইবোৰ কি পাপ কথা মুখলৈ আনিছে? সেই নামঘৰৰ ভিতৰত কোনে এনে কলংক খানিব খুজিছে? আপোনাৰ মিছেছ ঘৰত আছে নাই? নাই, বিউটি পাৰ্লাৰ গৈছে, আহোঁতে পলম হ'ব, সেইকাৰণে মই মহৰ খুঁটিলৈ যাবলৈ আহিছোঁ। তেনেহ'লে আপোনাৰ ঘৰৰ ভিতৰলৈকে যাওঁ বোলো, এইবিলাক কথা বাটে ঘাটে পতা কথা নহয়। এই পতাহৰো কাম আছে বুজিছে নাই? কোনোবাই শুনিলে এই ঢৌটোকে ৰৌ কৰিব বোলো। বোলো, এইখন বুঝিছে বৰা, আচলতে মোৰ চকুকেই বিশ্বাস কৰিব পৰা নাই। চি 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 চি, এইবিলাক কথা শুনাৰো পাপ দেখাৰো পাপ। কিবোৰ কথানো কয়হে কেও? কোন অধর্মিয়া নামঘরের ভিতর এই পাপ কাম করবলে গলহে? তাকেই তো, আপনি মই কল্পনা করব নোৱাৰা কথা কাণ্ড। কোকসুন কোক কথাবোর খুলি কোকসুন। হেৰি খুলি কবলকে তো আহিছো মই। কালি সন্ধিয়া হাস লাগি ভাগু ভাগু হৈছে, তেনেকুৱাতে ভাবিলো নামঘর মই মূৰটো দুৱাই আহোঁ। সেই বুলি নামঘরে যাওঁতে মই শুনিলো নহয়। কি শুনিলে? থালোচকে পড়লে নহয় কানত, ভয় নকৰিবা পিয়ে। কি প্রিয়ে? কোনে কলে হে নামঘরের ভিতর প্রিয়ে বুলি? কোন খেয়া ধর্মি? তুমিওক পর্বজন আমার অবসন, ভাড়া ঘরের কিছু কথা শুনা বিবরণ, ভাড়া ঘর
আহৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেক অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে সুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম ভিভেল চো কিচমিচ মেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস দিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন